বানপানীৰ পিছত বানাকান্তৰ কেনে অৱস্থা তাক দেখুৱাবৰ কাৰণে মই উপস্থিত হৈছোহি জালুকবাৰী গাঁও পঞ্চায়তৰ অন্তৰ্গত কেকুৰা বস্তিত। আৰু কেমেৰাপাৰ্চন সহযোগী আছে। আৰু ইতিমধ্যে বালিজান নৈয়ে কেকুৰি বস্তি অঞ্চলত ইতিমধ্যে তাণ্ডৱ লীলা চলাইছিল আৰু চলোৱাৰ ফলত এটা পকী কালভাৰ্ট বাৰণি পানী উটুৱাই লৈ গৈছে। আমি সামগ্ৰিক পৰিৱেশ দেখুৱাই আছোঁ টাইমেটৰ দৰ্শকসকলক। তছনছ কৰি পেলালে ঘৰ দুৱাৰৰ পৰা ধৰি যি পথ আছিল মূল পথ, এই মূল পথৰ ওপৰত এটা কালভাৰ্ট আছিল আৰু কালভাৰ্টটো সম্পূৰ্ণভাৱে বাৰণি পানীয়ে উটুৱাই লৈ গ'ল। আৰু বেমাৰ আজাৰ হ'লে তেওঁলোকে এতিয়া যাবলৈ বা আহিবলৈ এতিয়া এম্বুলেঞ্চৰ অসুবিধা হৈ পৰিছে। আৰু মোৰ লগত একাংশ ইয়াৰ স্থানীয় লোক আছে, মই তেওঁলোকৰ পৰা জানিব বিচাৰিম। এগৰাকী মহিলা আছে, মই জানিব বিচাৰিম। বাইদেউ, আপোনাৰ কাষলৈ আহিছোঁ, কওকচোন যাতায়াতৰ ক্ষেত্ৰত কেনেধৰণৰ অসুবিধা হৈছে? অসুবিধাটো আমাৰ ইয়াত বহুতে অসুবিধা হৈছে। এতিয়া বেমাৰ আজাৰ হ'লেও এতিয়া এম্বুলেঞ্চ চেম্বুলেঞ্চ অহা অসুবিধা, ৰাস্তা কালভাৰ ভাঙি এতিয়া বানপানী লৈ গ'ল, আৰু কিনো কৰিম। এতিয়াতো কলৰ নাও বনাই এতিয়া অহা যোৱা কৰি আছোঁ, ল'ৰা ছোৱালী পঢ়া শুনা, এতিয়া টিউশ্যন চিউশ্যন যাবলৈও অসুবিধা হৈ আছে, এতিয়া যাব পৰা নাই। আমাৰ ঘৰ দুৱাৰো পানী সোমাই একেবাৰে অৱস্থা নাইকিয়া হৈ আছে, একেবাৰে মানে আমাৰ ইয়াত বহুতে অসুবিধা আৰু পানীৰ কাৰণে। হয়, আৰু এই বাইদেউ আছে, মই জানিব বিচাৰিম, বাইদেউ কওকচোন কেনেকুৱা অসুবিধা? অসুবিধা মানে ল'ৰা ছোৱালীক আমি স্কুলত নিব পৰা নাই, স্কুলত নিব পৰা নাই, পাৰ হ'ব পাৰিলে সেই স্কুলত লৈ পঠিয়াম ল'ৰা ছোৱালীক। আৰু ৰাস্তা ইমান বেয়া, খাল বাম হৈ আছে গোটেই, সৰু সৰু ল'ৰা ছোৱালীক কেনেকৈ পঠিয়াই দিম অকলে, এতিয়া ধৰি হাতত ধৰি ধৰি নি পাৰ কৰাই ল'বলগীয়া হৈছে। বেমাৰ আজাৰ হ'লে এতিয়া গাড়ী আহিবলৈ অসুবিধা হৈ আছে, এতিয়া কি কৰিম আৰু, ডক্টৰ চক্টৰ আহিবলৈ অসুবিধা হৈ আছে, ৰাস্তাবিলাকৰ যি হেৰি লাগিছে ইয়াত ইমান অসুবিধা হৈ আছে, এতিয়াতো আমাকতো ৰাস্তাটো লাগেই আৰু কিবা হ'লেতো, এতিয়া আমিতো একো কৰি দিব নোৱাৰোঁ, চবকে জনাইছোঁ, জনাৰ পাছতো ৰাস্তাটোতো লাগেই আৰু। হয়, নিশ্চয়কৈ ক'ব লাগিব যে বালিজান নৈ ইতিমধ্যে তছনছ কৰি পেলাইছে। আৰু মোৰ লগত ইয়াৰ এজন যুৱক আছে, মই জানিব বিচাৰিম, মই তোমাৰ কাষলৈ আহিছোঁ। এই মূল পথটো খহাই পেলালে কি ক'ব? মূল পথটো খহাই পেলালে আমাৰ বিশেষ অসুবিধা, বহুত অসুবিধা হৈ আছে আমাৰ ৰাইজৰো, লগতে আমাৰ আৰু বেলেগ গাঁৱৰ ৰাইজৰো অসুবিধা হৈছে। কেলে মেইন পথটো অহা যোৱাৰ কাৰণে অলপ মানে হেৰি হৈ আছিলে গহপুৰৰ কাৰণে, এইটো ভাঙিলে আমাৰ আগত মাথৰি আৰু এটা আছে ভাঙি, আমি দেখিবতো নাপাওঁ ইয়াৰ পৰা আগত, আৰু এখন মানে পুল আছে, পুলৰ মানে মাথৰিও ছিঙিলে, পুলো ছিঙিলে, আমাৰ বহুতো অসুবিধা হৈছে ৰাইজৰ। এতিয়া ডক্টৰ চক্টৰ কিবা বা ফটককে যদি এমাৰজেঞ্চি যদি বেমাৰ চেমাৰ হৈ যায় তেতিয়াহ'লে মানে কি ইয়াত এম্বুলেঞ্চ চেম্বুলেঞ্চ মানে হেৰি নহ'ব আৰু, গতিকে আমি এতিয়া আমি নাৱৰ এনে কলগছৰ নাও ভৰ চুৰ দি আৰু এই পাৰেৰে আমি অহা যোৱাটো হেৰি কৰি আছোঁ মানে। হা, আৰু আমাৰ এতিয়া বিশেষ মানে অসুবিধা আমাৰ কি, পাৰেৰে গ'লেতো আমাৰ এতিয়া বোকা চোকা গছকি যাবলৈ বেমাৰী মানুহটো গছকি থৈছোঁ যাবতো নোৱাৰিব, গতিকে আমি কেতিয়াবা যদি বেমাৰ চেমাৰ বুঢ়া বুঢ়ী কিবা যদি হেৰি হয় তেতিয়া নাৱৰ ভৰেৰে আমি ইয়াত লৈ লৈ আহি ইয়াৰ পৰা মানে গাড়ী আমি লৈ ইয়াত হেৰি মেডিকেললৈ যাওঁ। আৰু বহুত অসুবিধা মানে আমাৰ গহপুৰ চহপুৰ গোটেই মানে যোৱা ৰাস্তা এইটোৱে আছিল আমাৰ মেইন ৰাস্তা বুলি ক'লে। আৰু আমাৰ গাঁৱৰ স্থানীয় এই গাঁৱতো মানে ঘৰ চৰ খহনীয়াই পেলাইছে, ৰাস্তা চাস্তা চব খহনীয়াই পেলাইছে, কিন্তু এইবিলাক চব হেৰি হৈ আছে আৰু, বান আক্ৰান্ত হৈ আছে আৰু। মোৰ লগত এজন যুৱক আছে, মই জানিব বিচাৰিম, কোৱাচোন কেনেকুৱা ধৰণৰ অৱস্থা? মানে আমাৰতো বহুত অসুবিধা হৈ আছে, মানে কিয় আমাৰ যাবৰ কাৰণে গহপুৰ এতিয়া যাবৰ কাৰণেও আমাৰ অসুবিধা হৈ আছে, এতিয়া ঢোল লৈ আমি পাৰ হ'ব লাগে, আকৌ তাৰ পৰা পাৰ হৈ আকৌ ইফালেও পাৰ হ'ব লাগে। চৰকাৰে আমি অনুগ্ৰহ কৰিছোঁ যে চৰকাৰে অতি সোনকালে মানে আমাৰ এই হেৰিখন আমাক মানে যাতায়াত কাৰণে আৰু কিবা হেৰি কাৰণে মানে আমাক হেৰি আগবঢ়াই যেন, সেয়ে আমি চৰকাৰৰ ওচৰত মানে হেৰি কৰি আছোঁ আৰু, আৰু চৰকাৰক আমি এইটোৱে ক'ব কথা ক'ব খুজি আছোঁ মানে। নিশ্চয়কৈ ক'ব লাগিব যে গোৱাপুৰক কেকুৰামাৰী অঞ্চলত এনেদৰে যাতায়াত কৰিবলগীয়া হৈছে, কেতিয়াবা সাঁতুৰি হ'লেও কলৰ ভোৰ লৈ হ'লেও তেওঁলোকে যাতায়াত অব্যাহত ৰাখিছে। আৰু অসম চৰকাৰক এইসকল লোকে অনুৰোধ জনাইছে যে অনতি পলমে এই কালভাৰ্টটো বকি বনাই যাতায়াতৰ সুচল ব্যৱস্থা কৰি দিয়ে যেন।